Hello guys, good morning. Good morning beta, uthila jan. O jan, uthu koila. Ki koisha? Kheli acha niki? এখানে বাইরে হুই আছে উঠু উঠু কইলা নি জান ও দেখিছ জান তুমি নানি ঘর আছা নি নানি ঘর আছা নিকি নানি ঘর আছা নিকি হ্যাঁ বুটু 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 খেলো খেলো কই দিয়া খেলো খেলো কই দিয়া খেলো খেলো কই দিয়া হ্যালো গাইজ গুড মর্নিং মই আহিলো মার ঘরলে আজি মানে আমার ইফতার বিলাব সেবাবে অকমান সহায়ও কই দিলো এয়া বুট বনাই আছে পকৰি বনি আছে গৰম গৰম দাইলৰ পকৰি এয়া আঙুৰৰ ঠোক মচুৰ দাইলৰ পকৰি ক্ৰিস্পি হৈছে এইটো হৈছে আব্বাৰ স্পেচিয়েল আব্বাই বনাইছে কাষ্টাৰ্ড আৰু আব্বাই ইয়াত সজাই আছে মানে গাৰ্নিশ্বিং কৰি আছে চেৰী কাজু এইবোৰ দি আৰু প্লেটো আব্বাই লগাইছে কুৰ্মা পোলাও মায়ে বনাইছে মই খালি এনে পিঁয়াজটো আৰু লৰাই দিছোঁ কবি কুৰ্মা পোলাও বনাই আছোঁ মায়ে পোলাও বনাই আছে কুৰ্মা পোলাও
ৰাবনে কি বনাইছ কি বনাইছ হা কি বনাইছ ৰাবনা কি বনাইছ ফ্ৰুট চালাড বনা হৈ যোৱাৰ পিছত দেখাম এয়া গৰম গৰম পোলাও হৈ গ'ল বেটিয়া মমায়েকৰ লগত খেলি আছে ভৰিখন ধৰি ধৰি দিছা যে তুমি কি হ'ল উকি মাৰা উকি মাৰা অ' তাৰ হাতখন ধৰি আছে এতিয়া আমিও ইফতাৰ উলিয়াই ল'লোঁ খাই লওঁ আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল পালে দেন প্লিজ লাইক কৰিব কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ আজিলৈ বিদায় লৈছোঁ